প্ৰথমে মই অসমবাসী ৰাইজলৈ স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই সময়ত আমি সকলোৱে প্ৰয়াত স্বতন্ত্ৰতা সংগ্ৰামীসকলক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। লগতে বৰ্তমানৰ সময়ত আমালোকৰ দায়িত্ব যে যি ভাৰতক স্বাধীন কৰা গ'ল, যি আদৰ্শলৈ স্বাধীন কৰা গ'ল, সেই আদৰ্শবোৰ আমি সকলোৱে জীয়াই ৰাখিব লাগে আৰু সেই আদৰ্শবোৰ আমাৰ ভাৰতীয় সংবিধানত উল্লেখ কৰা গৈছে, জাষ্টিচ, লিবাৰ্টি, ইকুৱালিটি, ফ্ৰেটাৰ্নিটি। এই আদৰ্শবোৰ আমি ৰাইজৰ ওচৰত লৈ যাব লাগিব। যিহেতু কিছু শক্তি আমাৰ ৰাইজৰ মাজত ভাগ ভাগ কৰিবলৈ বিচাৰিছে, আমি ভাগ ভাগ হোৱাটো নিবিচাৰোঁ। আজি কিছু ৰাজনৈতিক শক্তিৰ কাৰণে মণিপুৰৰ দুভাগ হ'ল, আজি হাৰিয়ানাত আজি হিংসা সৃষ্টি হৈছে। তো এনেদৰে আমাৰ ভাৰতৰ একতাৰ ওপৰত এটা ডাঙৰ আক্ৰমণ, এটা ডাঙৰ সংকট। আৰু এই সময়ত আমাৰ সকলো দায়িত্ব, ৰাজনীতিবিদেই হওক, বুদ্ধিজীৱীয়েই হওক, শিক্ষকসকলেই হওক, ছাত্ৰসকলেই হওক বা সাংবাদিকসকলেই হওক, আমাৰ সকলো দায়িত্ব যে এই পৰিস্থিতিত আমি সকলোৱে নিজৰ দায়িত্ব পালন কৰি ভাৰতৰ ৰাইজৰ মাজত আগৰ দৰে আমাৰ এটা শান্তি সম্প্ৰীতি মনোভাৱটো ঘূৰাই আনিব লাগে। চব মোৰ বাবে চিন্তা কৰাতকৈ আগতে আমগুৰি বিধায়কৰ বাবে চিন্তা কৰিব লাগিছিল, তাৰপিছত বিহালী বিধায়কৰ বাবে চিন্তা কৰিব লাগিছিল, তাৰপিছত আমাৰ এই গুৱাহাটী কিছু বিধায়কৰ বাবে চিন্তা কৰিব লাগে। বিজেপি এইটোৱে তেওঁলোকৰ সমস্যা কি, মোক মানে আৰু আমাৰ কংগ্ৰেছক ৰাজনৈতিকভাৱে পৰাজিত কৰোঁতে তেওঁলোকে নিজৰে বহুত বিধায়কসকলৰ ভৱিষ্যৎ বিপদত পেলাই দিলে। চাওক, তেওঁলোকে মোক সুধি নক্সা বনাইছে নেকি? সংবাদ মাধ্যমৰ জৰিয়তে তেওঁলোকক ক'বলৈ বিচাৰিছোঁ যে নক্সা বনাওঁতে আমাক সুধিছিলে নেকি? এতিয়া নক্সা যেতিয়া খচৰা বনাওঁতে আমাক সোধা নাই, আমি তেওঁলোকক কিয় আমি সুধিম যে আমি আমাৰ পাৰ্থিবোৰ ক'ত খেলিব? তেওঁলোকে নিজৰ পাৰ্থিবোৰ ঠিক কৰক। আজি তেওঁলোকৰ বহুত সাংসদসকলৰ অৱস্থা ভাল নহয়, এণ্টি ইনকামবেঞ্চি বহুত। আজি যোৰহাটত এণ্টি ইনকামবেঞ্চি বহুত আছে, মংগলদৈত এণ্টি ইনকামবেঞ্চি বহুত আছে, আজি এই শিলচৰত এণ্টি ইনকামবেঞ্চি বহুত আছে। নিজৰ কথা চিন্তা কৰক, অলপ ভাল হ'ব। আৰু আমাৰ কাৰণে আমাৰ যে কংগ্ৰেছ দলৰ নেতৃত্বই যি পৰামৰ্শ দিয়ে, যাৰ লৈ আমি অলপ দিন আগতে দিল্লীত আলোচনাও কৰিছিলোঁ যে আমি সকলোৱে এতিয়া নিজৰ সংগঠনটো আৰু শক্তিশালী। আপুনি কাজিৰঙা পাই মানে খেলিব বুলি মই ক'ব পাৰি নতুন? আজি তেওঁলোকে আমাক সুধি খচৰা বনাইছে নেকি? আমাক সুধিলে নেকি যে বৰপেটা ধুবুৰীত সোমাব লাগে, শিলচৰ এছ চি কৰিব লাগে, নগাঁও সলনি কৰিব লাগে বা যোৰহাট এনেকৈ কৰিব? আমাক যেতিয়া সোধা নাই বনাওঁতে, তো আমি তেওঁলোকৰ লগত কিয় আমি তেওঁৰ পৰামৰ্শ লৈ আমি কাম কৰিম? আমি নিজৰ মতে, আমি নিজৰ আলোচনা মতে আমি কাম কৰিম। মই দলৰ পৰা একো মই বিচৰা নাই, মই দলৰ পৰা বিচৰা নাই যে মণিপুৰত ময়েহে ক'ব লাগে, মই দলৰ পৰা বিচৰা নাই যে ৰাজস্থানত ময়েহে কেণ্ডিডেটবোৰ স্ক্ৰীনিং কৰিব লাগে। মই কোন হয়? আমি চব অহংকাৰী মানুহবোৰ বিজেপিত সোমাই গ'ল, ইয়াত মাত্ৰ দেশৰ সেৱা কৰা, ৰাইজক সেৱা কৰা মানুহবোৰ ইয়াত থাকি গ'ল কংগ্ৰেছত। কংগ্ৰেছত